ফেচবুকত এটা পোষ্ট দিছিলোঁ যে ৰেকি ৰিলেটেড আৰু কি ভিডিঅ' বনাব লাগে। চ' কেইটামান টপিক চাব গ'লে যিমানবোৰ কমেণ্ট একচুৱেলি আহিছে চবতে গৈ থৈ ৰুট কজ বা ৰুট টপিক এটাই ওলায় যে ফাৰ্ষ্টৰটোৱে কৈ দিছোঁ যে ৰেকি কৰিলে বহুত অসম্ভৱ কাম এটা সম্ভৱ কৰি দিব পাৰে বুলি ভবা, ৰেকি কিবা অপকাৰ কৰে নেকি? চ' চাওক, আগৰ মোৰ ভিডিঅ'টো আছিলে যে কোনোবাই যদি মোক সোধে যে ৰেকি 100% গেৰেণ্টি নে যে ঠিক কৰি দিব, চ' মোৰ পিনৰ পৰা কেতিয়াও গেৰেণ্টি নাথাকে যে 100% ঠিক কৰি দিব। আকৌ কৈ দিছোঁ যে 100% নাথাকে, কাৰণ ডক্টৰ মিকাৱাচু নিজৰে ষ্ট্ৰ'ক হৈ ঢুকাইছিলে, তেখেতৰ ষ্টুডেণ্ট, তেওঁ গ্ৰেণ্ড মাষ্টাৰ আছিলে, তেওঁ ছুচাইড কৰিছিলে। চ' সেই বস্তুটোৰ পৰাই মই মানে সেইকাৰণে মই চবকে মই মোক যেতিয়া সোধে যে মোৰ এনেকুৱা এনেকুৱা ইছ্যু আছে ঠিক হৈ যাবনে, চ' কোনো গেৰেণ্টি নাই। কিন্তু এই বস্তুটো যে বহুতে গেৰেণ্টি দি দিয়ে তাৰ কাৰণে কি হৈছে, ৰেকি বদনাম হৈ গৈছে। কাৰণ কোনোবাই গেৰেণ্টি, মই যদি আপোনাক আজি গেৰেণ্টি দিওঁ যে মই আপোনাক ঠিক কৰি দিম 100%, আপোনাৰ যিকোনো ইছ্যু আছে যিকোনো আছে চব মই এনেকৈ দিম, চব ঠিক হৈ যাব, যেতিয়া আপুনি ৰিজাল্ট নাপাব। কাৰণ ইয়াৰ আগতেও এটা পোষ্ট দিছিলোঁ যে মানুহবোৰে হিলিং কৰিছে ৰিজাল্ট পোৱা নাই, তেনেকুৱা মানুহ বহুত আছে, ৰিজাল্ট পোৱা মানুহো আছে, কিন্তু কেতিয়াবা কিছুমান কাৰণত হিলিঙে কাম নিদিয়ে। তেতিয়া আমি চাব লাগিব যে কিয় হৈছে। চাপ'জ ধৰক কাৰোবাৰ ডিপ্ৰেশ্যন হৈ আছে, আপুনি ডিপ্ৰেশ্যনৰ হিলিং দি আছে, কিন্তু সেই ডিপ্ৰেশ্যনটো একচুৱেলি কিয় হৈছে, হয়তো ৰিলেশ্যনশ্বিপৰ কাৰণে হ'ব পাৰে, তেতিয়া ৰিলেশ্যনশ্বিপ হিলিং কৰিব লাগিব। যদি তেখেতৰ জব নাই, জব হোৱা নাই, তেতিয়া কি কৰিব লাগিব, তেখেতৰ জবৰ কাৰণে আমি চাব লাগিব, মেইনলি ৰুট চাক্ৰা হিলিং দিব লাগিব। তেখেতৰ জব কিয় হোৱা নাই, ইণ্টাৰভিউ দিয়া নাই, বা ইণ্টাৰভিউত চাগে কনফিডেঞ্চ নহয় বা মনত নৰয়, তেনেকুৱা বহুত বস্তু আমি ষ্টাডি কৰি চাব লাগিব যে এজন মানুহৰ কি কি ইছ্যু হৈছে। ৰুট কজটো চাব লাগিব, কাৰোবাৰ মূৰৰ বিষ হৈছে যদি সেই মূৰৰ বিষটো কিয় হৈছে, গেষ্ট্ৰিকৰ কাৰণে হৈছে নে জ্বৰৰ কাৰণে হৈছে নে বাহিৰত ওলাই গৈছে, এনে কৈ দিলে নহ'ব যে মই মূৰৰ বিষত হিলিং দিম, থাইৰয়ড হিলিং দিম, মূৰৰ বিষ ভাল হৈ যাব, সেইটো নহয়। চ' এইবোৰ বহুত বেছিকৰ পৰা আহিব লাগে, যিটো একচুৱেলি ফাৰ্ষ্ট লেভেলতে থাকে। কোৱা হয় যে ছেকেণ্ড লেভেল পাৱাৰফুল, থাৰ্ড লেভেল পাৱাৰফুল, বাট মই ভাবোঁ ফাৰ্ষ্ট লেভেলটো বেছি ইম্পৰ্টেণ্ট, পাৱাৰফুল নহ'লেও বেছি ইম্পৰ্টেণ্ট। কাৰণ একদম বেছিক বেছিক কথা, সৰু সৰু কথা কিছুমান ফাৰ্ষ্ট লেভেলত থাকে, তাতে চিম্বল নাথাকিব পাৰে, কিন্তু ইণ্টেনশ্যন, এফাৰ্মেশ্যন, একশ্যন, সেইবোৰ বস্তু চব ফাৰ্ষ্ট লেভেলত শিকোৱা হয়। পাঁচটা প্ৰিন্সিপাল, এতিয়া চাওক, কিছুমান এনেকুৱা মানুহ থাকে যোনে মোক বহুত আগতে এটা ভিডিঅ'ত বহুত কিবাকিবি কমেণ্ট কৰিছিলে, কোনোবা মোক ফোন কৰি কৈছিলে তেখেতে ৰেকি শিকা নাই, পিছত গম পালোঁ তেখেতে ৰেকিও শিকিছে, এঞ্জেলো শিকিছে। তো তাৰমানে তেখেতে পাঁচটা নীতি ফ'ল' কৰা নাই, তেখেতে মিছা কথা ক'লে, মিছা কথা কৈ পিনে মোক ফোন কৰিছে তেনেকৈ যে শিকা নাই, আপুনি শিকাব নেকি, শিকিলে মই আদাৰ্ছ হিলিং কৰিব পাৰিম নেকি। যিটো মই কৈছিলোঁ ফাৰ্ষ্ট ডিগ্ৰীত চাঞ্চেছ থাকে, বেলেগৰ হিলিং কৰিলে নিগেটিভিটি অহাৰ চাঞ্চেছ থাকে, যিটো ভুলভাৱে বহুতে লৈ লৈছিলে, কিন্তু বাদ দিয়ক। চ' যেতিয়া মানুহৰ বেছিকবোৰ ক্লিয়াৰ নাথাকে, বেছিক যেতিয়া ক্লিয়াৰ নাথাকে, তেতিয়া মানুহবোৰে এনেকুৱা ধৰণৰ কিবাকিবি অসম্ভৱ কথা কৈ দিয়ে। মইতো এনেকুৱা সুধিছোঁ যে পাৱাৰ দি পিনে লিফ্ট খুলি দিব পাৰি, জুই নোহোৱাকৈ ভাত বনাব পাৰি, তেনেকুৱা ধৰণৰ অসম্ভৱ কথাবোৰ যেতিয়া মানুহবোৰে ফেচবুকত দেখিব যে ৰেকি কৰিলে এনেকৈ দেখিব, আৰু মেক্সিমাম মানুহে এইবোৰ বস্তু সঁচা বুলিও ভাবে আৰু বিলিভ কৰিলে শিকিব যায়, সেইকাৰণে শিকিব যায়। আপোনালোকে চাগে পিকে মুভিখন চাইছে, পিকে মুভিখনত দেখিছে কেনেকৈ এজন বাবাজীয়ে যে এলিয়েনৰ সেই মেচিনটো বা সৰু কিবা এটা ডিভাইচ এটা আছিলে যিটো দেখি পিনে মানুহবোৰ মূৰ্খ বনাইছিলে, আৰু তেওঁক কিমান ফলোৱাৰ্ছ আছিলে। আৰু একচুৱেলি তেনেকুৱা আপুনি দেখিব নিউজ চেনেলত কেতিয়াবা দেখা পায়, তো তেনেকুৱা বহুত ইণ্ডিয়াত চলি থাকে, মানুহবোৰে ভয়ত, মানুহবোৰে এইবোৰ বস্তু অন্ধবিশ্বাস টাইপ বস্তু বিলিভ বেছি সোনকালে কৰে, তেওঁতে নাচায় নাজানে। আজি যদি মই কাৰোবাক কৈ দিওঁ মই আপোনাক এনেকৈ দিয়াৰ লগে লগে আপুনি উৰিব পৰা হৈছিব, এক্সাম মানুহ থাকিব যে বিলিভো কৰি ল'ব, আৰু সেইবোৰ মানুহ সেইটো বস্তু শিকিবৰ কাৰণে ৰেকিত আহে, ৰেকিত শিকে, লাষ্টত যায় বেলেগ ওলায়, হিলিঙে কাম নিদিয়ে বা কিবা হয়, ৰেকি বিলিভ নকৰে, আকৌ উল্টা পুল্টা লিখিব ধৰে। চ' সেইবোৰ বস্তু হ'বই। তাৰপিছত ৰেকিৰ দ্বাৰা কেতিয়াবা ভবা ধৰণে ৰিজাল্ট নাপাবও পাৰে, যিটো ভাল সেইটোহে হয়, যিটো বিচাৰোঁ আমি সেইটো যদি আমাৰ বাবে ভাল নহয় সেইটো ইউনিভাৰ্ছে আমাক নিদিয়ে নেকি, এটচেট্ৰা। চ' তেনেকুৱা হয়, আজি আপুনি ৰিলেশ্যনশ্বিপ এটা ভাবিছে যে এই ৰিলেশ্যনশ্বিপটো মোৰ কাৰণে ভাল, কাৰণ মই নিউমাৰলজিও চাওঁ, নিউমাৰলজি চাই দেখোঁ কেতিয়াবা মানুহবোৰ কম্পেটিবিলিটি নিমিলে, তেওঁলোকে সেই নিউমাৰলজি বিলিভ নকৰে, এষ্ট্ৰলজি বিলিভ নকৰে, কিন্তু গৈ থৈ আকৌ পিছত প্ৰব্লেমত পৰে, কাৰণ কলেজ লাইফত বা স্কুল লাইফত they are on cloud 9, so bostu mane love is in the air, so bostu nai ami man bahut bhal pa amar ji ji problem hai ji badai sobe ami mili juli sailo, kintu actual br pisot life to lot change hoye jay, belek hoye jay, practical bostu to belek aru college or he romantic life to belek thake, to jetia he relationship to nimile mane compatibility jodi nimile teta issues ahe,
ঠিক তেনেকৈ যদি তাৰ আগতে হিলিং কৰা যায় বা কেতিয়াবা কিছুমান মানুহৰ যদি সেই টক্সিক ৰিলেশ্যনশ্বিপ কিছুমান এনেকুৱা হয় না হাজবেণ্ডে ৱাইফৰ ওপৰত হাত উঠায় চিটুৱেশ্যন ইমান বেয়া হৈ যায় হস্পিটেলাইজ হ'ব লাগে সেইবোৰ টক্সিক ৰিলেশ্যনশ্বিপ যেতিয়া আমি হিলিং কৰোঁ তেনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপৰ তেতিয়া কি হয় যে ইউনিভাৰ্চে গম পায় যে সেই ৰিলেশ্যনশ্বিপটো আমাৰ কাৰণে নহয় বা এটা জব মই ভাবিছোঁ এই জবটো কৰিলে মোৰ ভাল হ'ব ইঞ্জিনিয়াৰিং কৰিলে মোৰ ভাল হ'ব কিন্তু বহুত ইঞ্জিনিয়াৰ আছে যিবোৰ ফ্ৰাষ্ট্ৰেটেড হৈ আছে ইঞ্জিনিয়াৰিং কৰি তেওঁলোকে ইঞ্জিনিয়াৰিং শিকে ইঞ্জিনিয়াৰিং কৰে তাৰপিছত গৈ থৈ তেখেতে আকৌ কি কৰে এম বি এ কৰে বিজনেছ কৰে বেংকিঙত থাকে বেলেগ ছেক্টৰত গুচি যায় কাৰণ সেই বস্তুটো নহয়েই তেওঁৰ কাৰণে কিন্তু চবেই এটা বস্তুটো গৈছে ইঞ্জিনিয়াৰিং কৰিছে ডক্টৰ কৰিছে মই এইটো লাইনতে যাম মই এইটো লাইনতে যাম তাতেও হিলিং দিয়াৰ সময়ত যদি তেখেতৰ কাৰণে সেই বস্তুটো বেষ্ট নহয় ইউনিভাৰ্চে নিদিয়ে কেতিয়াও সেইটো বেষ্ট পাৰ্ট অফ ৰেকি তাৰপিছত বহুতে এঞ্জেল ক্ৰিষ্টেল ৰেকি এইচব লৈ ৰেকি বদনাম কৰি দিছে চ' ক্ৰিষ্টেল বস্তুটো বেলেগ ৰেকি বস্তুটো বেলেগ এঞ্জেল বস্তুটো বেলেগ প্ৰত্যেকটো এটা এটা নিজা নিজা ডিপাৰ্টমেণ্ট আমি মিক্স কৰি পিনে হিলিং কৰিব পাৰোঁ ক্ৰিষ্টেল আছে মোৰ হাতত কিন্তু এই ক্ৰিষ্টেলটো বেলেগ বস্তু ৰেকি বস্তুটো বেলেগ হৈ যায় এতিয়া চাব মই আৰু এটা বস্তু উদাহৰণ দিছোঁ বহুতে এতিয়া মই লামা ফেৰাজি শিকাব গৈছোঁ বহুতে ফোন কৰি সুধে যে মই ৰেকি ছেকেণ্ড ডিগ্ৰী কৰিছোঁ মই পাৰিম নেকি লামা ফেৰা কৰিব বা ছাৰ ৰেকি কোনটো লেভেল কৰাৰ পিছত লামা ফেৰা কৰিব পাৰি এনেকুৱা ধৰণৰ প্ৰশ্ন কেতিয়া আহে যদি তেওঁলোকৰ ৰেকিৰ বেছিক কনচেপ্ট ক্লিয়াৰ নাই চ' বেছিক কনচেপ্ট ক্লিয়াৰ কেতিয়া থাকিব মানুহবোৰ নিজে নিজকে এডুকেট কৰিব লাগিব আপোনালোকে বহুত মানুহ ফ'ল' কৰিব লাগিব একচুৱেল মানুহবোৰ যিবোৰ আপোনাৰ চি এ চেফালী মেম আছে তাৰপিছত ডক্টৰ এন কে শৰ্মা ৰেকি হিলিং ফাউণ্ডেশ্যন তাৰপিছত ডক্টৰ ধ্ৰুৱন বুলি এজন আছে তেওঁলোকৰ চবৰে মই লিংক ইয়াতে দি দিম তাৰপিছত বৈশালী বুলি এগৰাকী আছে তেনেকুৱা বহুত গ্ৰেণ্ড মাষ্টাৰ আছে তেওঁলোকৰ ভিডিঅ'বোৰ চাওঁ তেওঁলোকৰ তাতে আপোনালোকে এই ব্লেক মেজিক কৰা এইবোৰ হাৱা তুৰাই দিয়াৰ কথা গছ বোলে আমৰ গছত কিবা নেমু টেঙা লগাই দিছোঁ তেনেকুৱা ধৰণৰ কথা নুশুনে এইবোৰ কথা বাহিৰত সেইবোৰ বস্তু নাথাকে যে এজন মানুহ মোক কৈছিলে যে বাহিৰতচোন ৰেখি বেলেগ অসমত অহাৰ লগে লগে কিবা বেলেগ হৈ যায় নেকি হৈছে একচুৱেলি কৰিছে মানুহবোৰে চেঞ্জ কৰি পেলাইছে কিহৰ কাৰণে কৰিছে বেপাৰ যাতে মানে এটা বেপাৰ চলি থাকে তেনেকুৱা টাইপ হৈ গৈছে তো মেবি কোনোবা ভাল নাপাবও পাৰে ভিডিঅ'টো দেখা পায় শুনা পায় এইবোৰ কথা আই ডোণ্ট ন' বাট আপোনালোকে নিজে চাওক ফেচবুকত কেনেকুৱা কি কি কমেণ্ট আহে কেনেকুৱা ধৰণৰ বস্তু মানুহবোৰে স্প্ৰেড হৈ আছে ৰেকি এটা বহুত চিম্পল বহুত ছফ্ট আৰু বহুত বিউটিফুল এনাৰ্জি যিটো বস্তু মানুহে বহুত বেয়া কৰি পেলাইছে একদম এটা ৰেকিৰ শব্দটো ইউনিভাৰ্চেল এনাৰ্জি য'ত আপুনি আমি জাষ্ট এটা মাধ্যম হিলিং আৰু ৰেকি নকৰা মানুহেও হিলিং কৰিব পাৰে সেইটো আচৰিত কথা আপোনালোকে ইণ্টেনশ্যন ৰাখি কাৰোবাক আপুনি ধৰক নিজৰ বাচ্ছাটোকে ধৰক বা সৰু বাচ্ছা এটাক যেতিয়া আপুনি হাক কৰি লয় এটা কেনেকুৱা ধৰণৰ ফিল হয় এটা বহুত পজিটিভ এনাৰ্জি ফিল হয় সেইবোৰেতো এনাৰ্জি সেয়াইতো হিলিং চ' সেইবোৰ বস্তু বুজিব যদি চেষ্টা কৰে মানুহে তেতিয়া হয়তো এই নিগেটিভবোৰ গুচি যাব কিন্তু এইটোও হয় এইটোও মই মানো যে এনেকুৱা ধৰণৰ মানুহ থাকিবই এতিয়া কোনোবাই এষ্ট্ৰলজি নিউমাৰলজি বিলিভ নকৰে যেতিয়ালৈ নিজে এক্সপিৰিয়েঞ্চ নকৰে যেতিয়ালৈকে আপোনাৰ কুণ্ডলী এতিয়া কোনোবা ছাপ'জ নাজানে নিউমাৰলজি ঠিক আছে নাজানা মানুহ ওচৰত যদি আপুনি গৈ নিউমাৰলজি দেখাব যায় তেওঁ যদি আপোনাক ভুলকৈ কিছুমান কথা কয় যিবোৰ বস্তু আপোনাৰ নিমিলে তেতিয়া আপোনাৰ বিলিভ নহ'ব কিন্তু যিজন মানুহ জানে ভালকৈ তেখেতৰ ওচৰত যেতিয়া আপুনি যাব আপোনাৰ কথাবোৰ যেতিয়া ট'টেলি মিলি আহিব তেতিয়া আপোনাৰ বিলিভ আহিব কিন্তু ৰেকিৰো সেই ঠিক তেনেকুৱা যদি আপুনি কিছুমান নাজানা মানুহৰ ওচৰত যায় এনেকুৱা মানুহ পাইছোঁ যে তেওঁলোকে বোলে আদাৰ্ছ হিলিং মানে তেওঁলোকে হিলিং ল'ব গৈছিলে তেওঁলোকৰ 20,000 টকামান খৰচ হৈ গৈছে তেওঁলোকৰ একো কাম দিয়া নাই সেইজন মানুহে এতিয়া ৰেকিৰ ওপৰত বিলিভ কৰিবনে তেখেতে ৰেকিৰ ওপৰত বিলিভ নকৰে উল্টা ৰেকিক বদনামহে কৰিব তেখেতে ক'ব যে এইবোৰ চব মিছা মোৰ 20,000 লুটিলে বুলিয়ে ক'ব প্ৰথমতেতো প্ৰব্লেমত থাকিলে এইটো পূৰা ফ'ল' কৰিব চ' তেওঁলোকৰ নিচিনা মানুহ যেতিয়া যোনে নাজানে যোনে এতিয়া ৰেকিৰ বেছিক কনচেপ্ট ক্লিয়াৰ নাই ৰুট কজ কিহৰ কাৰণে হিলিং দি আছে সেইবোৰ যদি কনচেপ্টবোৰ ক্লিয়াৰ নাথাকে তেতিয়া কি হ'ব সেইবোৰ ৰিজাল্ট নাপাব ৰিজাল্ট নাপালে মানুহে বিলিভ নকৰে চ' এইবোৰ চাওক যিমান পাৰে মানুহবোৰক এডুকেট কৰক যিমান পাৰে নিজে এডুকেটৰ তৰ্ক কৰি লাভ নাই যিবোৰ মানুহে বিলিভ নকৰে তো বিলিভ নকৰে নিউমাৰলজিষ্টৰ বিলিভ নকৰে নকৰে কিছুমানটো এনেকুৱা মানুহ আছে যোনে ৰিলিজন ধৰ্মৰ ওপৰতো বিলিভ নকৰে তেওঁলোকে ভগৱান আছে বুলিও বিলিভ নকৰে তেওঁলোকক আপুনি গৈ পিনে নিজৰ এনাৰ্জি ৱেষ্ট কৰি লাভ নাই হয়তো এইটো ভিডিঅ'ৰ তলতো কিছুমানে ক'ব পাৰে কুৱেশ্যন কৰিব পাৰে কিন্তু সেই তাতে গৈ আপুনি এনাৰ্জি ৱেষ্ট কৰি লাভ নাই যোন মানুহ বিলিভ কৰে তেওঁক আপুনি এডুকেট কৰক ৰেকিৰ ৰিলেটেড ৰেকিৰ বিষয়ে আপোনালোকে ভালকৈ জনাওক ইয়াৰ আগৰ ভিডিঅ' এটা আছে মোৰ ডায়েট ৰিলেটেড সেই ভিডিঅ'টো চাওক তাৰমানে কি 21 দিন আপোনালোকে নিজৰ আত্মশুদ্ধি কৰিলে তাৰপিছত কি আপোনাৰ আত্মাটো কি অশুদ্ধ হৈ যাব নেকি চ' তেনেকুৱা ধৰণৰ কিছুমান বস্তু ব্লাইণ্ডলি বিলিভ নকৰিব আত্মশুদ্ধি বুলি কোৱাৰ লগে লগে কি হয় একচুৱেলি
কি কি খাব পাৰি আৰু যে খাব পাৰি কিয় খাব পাৰি বা কিবা খাব নোৱাৰি যে কিয় খাব নোৱাৰি সেই তাৰ বেক চাইডৰ যিটো একচুৱেল ৰিজন থাকে সেই ৰিজনবোৰ চাওঁ মই আপোনাক কৈ দিছোঁ আপুনি আজি ৰেকি শিকাৰ লগত পানী খাব নোৱাৰে জাষ্ট এন এক্সাম্পল যদি মই তেনেকৈ কওঁ আপুনি যদি চকু মনত বিলিভ কৰি লয় আপোনাৰে লছ আছে আৰু এটা কথা বহুতে কয় যে ৰেকি কৰিলে বোলে মেডিচিন খাব নালাগে চাওক যদি কাৰোবাৰ প্ৰেছাৰ ষ্ট্ৰ'ক আহি গৈছে তাতে আপুনি হিলিং দি থকাৰ লোকেলে মানুহজন বাচিবনে তেনেকুৱাতো হৈ যাব ন তেতিয়া মানুহজনকতো নিবই লাগিব ডক্টৰ তাত কাৰোবাৰ এতিয়া প্ৰেগনেণ্ট লেডি আছে ডেলিভাৰী টাইম আছে যদি আপুনি হিলিং দি পিনে ডেলিভাৰী কৰাব নে আপুনি ডক্টৰ তাত গৈ পিনে ভালকৈ ট্ৰিটমেণ্ট কৰাব চ' এইবোৰ বস্তু বহুত থাকে তেনেকুৱা বস্তুবোৰ চাব আৰু গেৰেণ্টি কেনেকৈ দিব আজি মই আছোঁ কালি হঠাৎ যদি কিবা এটা হৈ যায় কেনেকৈ মই গেৰেণ্টি দিম যে মই আপোনাক মই হিল কৰিব পাৰোঁ তেনেকুৱাতো নাথাকে ন চ' এইবোৰ বস্তু নিজকে এডুকেট কৰক মেইনলি এডুকেট মানে যিমান মানুহ এডুকেট হওক সিমানে মানুহবোৰ এইবোৰ বস্তু বিলিভ এইবোৰ ইয়াতো চায়েন্স আছে আজিকালি অৰা স্কেনাৰ ওলাই গৈছে অৰাবোৰ স্কেন কৰিব পৰা কেমেৰা ওলাই গৈছে অৰা কালাৰ চাব পাৰি তো তেনেকুৱা বস্তুবোৰ চায়েন্সে লাহে লাহে বিলিভ কৰিব ধৰিছে আমেৰিকাত এতিয়া হস্পিটেলত মানুহবোৰে ৰেকি ইউজ কৰে মোৰ লিংক এটা ইয়াৰ ডেছক্ৰিপশ্যনত লিংক আছে লিংকটোত ক্লিক কৰি চাব পাৰে চ' পৃথিৱীখন ক'ৰবাত গৈ আছে আমাৰ ভাৰতৰ বুলি নকয় এতিয়া ভাৰতৰ বাহিৰৰ জাগত মই দেখিছোঁ চব ভালকৈ শিকি আছে অসমৰ বস্তুটো বেয়া হৈ গৈছে চ' সেইবোৰ বস্তু চাওক অলপ ৰেছপনচিবিলিটি আপোনাৰ ৰেছপনচিবিলিটি মোৰ নিজৰ ৰেছপনচিবিলিটি আমি ভালকৈ ফ'ল' কৰিব লাগিব যিবোৰ বিলিভ নকৰে এভইড কৰক ইগন'ৰ কৰক আৰু যোনে বিলিভ কৰে আপুনি বিলিভ কৰে এটলিষ্ট নিজৰ কামটো কৰি থাকক এইবোৰ দেখিবই নিগেটিভ কমেণ্টো দেখিব নিগেটিভ হিলাৰ্ছো দেখিব এইবোৰ ৰেছপনচিবিলিটি আপোনালোকৰ আমাৰ চ' আই হোপ মই যিটো মেছেজ দিব বিচাৰিছিলোঁ দিছোঁ দিব পাৰিছোঁ কনভে কৰিব পাৰিছোঁ যদি আৰু তেনেকুৱা ধৰণৰ কিবা কথা শুনিছে যিবোৰ ৰেকি ৰিলেটেড হয় বা ৰেকি ৰিলেটেড আপোনালোকৰ কিবা ডাউট আছে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাব পাৰে সুধিব পাৰে বা যিটো মোৰ ফেচবুক গ্ৰুপ আছে তাতে আপোনালোকে কমেণ্ট দিব পাৰে যদি টপিক ৰিলেটেড এনেকুৱা হয় যিটো মই ভিডিঅ' বনোৱা নাই বা যাৰ ওপৰত ভিডিঅ' বনাব পাৰি তেতিয়া মই চেষ্টা কৰিম ভিডিঅ' বনাবৰ কাৰণে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো লাইক কৰিব যাৰ যাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব যাতে 1% হ'লেও যাতে এটলিষ্ট তেওঁলোকে বুজি পায় যে ৰেকি একচুৱেলি কি হয় বা কিয় ভুল হৈ আছে কি হৈ আছে আৰু ভিডিঅ'টো শেষ হ'লে চোৱাৰ বাবে ধন্যবাদ।